আজি নিকাশীত আমাৰ নিৰ্বাচনী সভা আছিলে বাক্সা জিলাৰ বাক্সা বিধানসভা সমষ্টিৰ। ইয়াত আমাৰ বহুত অসমীয়া ৰাইজ আছে, অসমীয়া ভাষী ৰাইজ আছে। অসমীয়া ভাষী ৰাইজে এটা কথা মনত ৰাখিব লাগিব যে বড়োলেণ্ডত আমি থাকিব লাগিব। বড়ো, অসমীয়া, নেপালী, হিন্দী ভাষী, বঙালী সকলো জাতি উপজাতিক লগত লৈ আমি চলিব লাগিব। সেইকাৰণে পুৰণা যিটো পৰিৱেশ আছিল তাক পাহৰি এটা নতুন পৰিৱেশ আমি নিৰ্মাণ কৰিব লাগিব। আজি মই, প্ৰমোদ বড়ো, আমি লগ লাগি ৰাইজৰ সমস্যাবোৰ সমাধান কৰিব পাৰিম। আৰু সেইকাৰণে মই ৰাইজক অনুৰোধ কৰিছোঁ, ৰাইজে যাতে UPPL দলক ভোট দিয়ে, নৰেন্দ্ৰ মোদীৰ হাত শক্তিশালী কৰে, মোৰ হাত শক্তিশালী কৰে, আৰু প্ৰমোদ বড়োৰ সৈতে লগ লাগি ৰাইজৰ সমস্যাবিলাক যাতে আমি সমাধান কৰিব পাৰোঁ। 29ত আপুনি 500 পাৰ হ'ব বুলি ক'লে, 26ত টাৰ্গেট কি হ'ব স্যার? 26তটো 100 পাৰ, এইটোতো অলৰেডি বিধানসভাত আমি কৈয়ে দিছোঁ। আপুনি 100 পাৰত লাগিব, 100 পাৰ এনেও হৈ যাব। 105টা ছিট ডিলিমিটেশ্যনৰ পিছত আমাৰ লাইনত আছে, গতিকে আমি 105ই পাব লাগে। নবশৰণীয়াই নিজকে অসমীয়া বুলি কয়, কিন্তু আমিওতো অসমীয়া, আমাৰ বিজেপিৰ প্ৰত্যেকজন মন্ত্ৰীয়েতো অসমীয়া। গতিকে অসমীয়াৰ কাৰণে নবশৰণীয়াই যিমান চিন্তা কৰিব এইটো আমিও কৰিম, আৰু তেওঁতো চিন্তা কৰিলেও মই ব্যক্তিগত সমালোচনা নকৰোঁ, কিন্তু তেওঁতো দিশপুৰত চৰকাৰ নাই, দিল্লীত চৰকাৰ নাই, অকলে MP হৈ কৰিব কি, আৰু আজি ইমান দিনে MP হৈও একো কৰিব পৰা নাই। সেইকাৰণে মই এইবাৰ ইলেকশ্যনত কাকোকে ব্যক্তিগত সমালোচনা কৰা নাই, সমাধান কৰাৰ সুযোগ আমাক দিয়ে, কাৰণ দিল্লীত আমাৰ চৰকাৰ, দিশপুৰত আমাৰ চৰকাৰ, কোকৰাঝাৰত আমাৰ চৰকাৰ, সমস্যাখিনি আমিহে সমাধান কৰিব পাৰিম। কে ধৰি লৈছে যে কোনোবাই আমাক সমৰ্থন দিছে, কোনোবাই আমাক সমৰ্থন দিয়া নাই, এই গোটেই কথাবোৰ ওলাব EVMৰ পিছত। এতিয়া এটা নিৰ্বাচনী মিটিং, নিৰ্বাচনী মিটিঙত বহুত লোক আহে, বহুত লোক নাহে, মিটিং চলি আছে, কিন্তু 26ৰ ৰাজনীতি কেনেকুৱা হ'ব এইটো লোকসভা নিৰ্বাচনৰ EVM দেখাৰ পিছতহে আলোচনা কৰিব পাৰোঁ। আগতেতো চবেই BTRত আৰু অসমৰো বিভিন্ন জেগাত পৰিৱেশ আছিল যে মানুহে ভোট দিব নোৱাৰিছিল, বোমা, বন্দুক, হত্যা, হিংসাৰ বিভীষিকা আছিলে। এতিয়াতো সাধাৰণ হৈ গ'ল, যেনেকৈ ভাৰতৰ আন ৰাজ্যত ভোট হয় অসমতো হয়, হাতযোৰ কৰি ভোটাৰক ভোট খোজোঁ আমি, ভোটাৰে ভোট দিয়ে। এই পৰিৱেশৰ যে পৰিৱৰ্তন, ট্ৰিগাৰৰ পৰা নমস্কাৰলৈ, এইটো কোনে আনিলে? নৰেন্দ্ৰ মোদীয়ে আনিলে, আৰু সেইকাৰণে মোদীজীক আমি সকলোৱে সমৰ্থন কৰোঁ। কোনো ৰাজনৈতিক দল নিষেধ হওক নহওক সেইবিলাক মই আলোচনা নকৰোঁ, কিন্তু কোকৰাঝাৰত আমি UPPL জিকিব সেইটো মোৰ বিশ্বাস। প্ৰিয়ংকা গান্ধী আহিছে, কিবা প্ৰভাৱ বিস্তাৰ হ'ব? ভাল হ'ব, গান্ধীক দেখিলে BJPৰ 2-3টা ভোট বাঢ়ে, ডেফিনেটলি সেইটো মোৰ এটা ডাঙৰ প্ৰচেষ্টা চলি আছে, আৰু এইটোতো সাংবাদিকৰ লগত কথা পাতি নহয়, কিন্তু বহুত ডাঙৰ প্ৰচেষ্টা এটা চলি আছে যে পৰেশ বৰুৱাক আলোচনাৰ মেজলৈ অনাৰ। ভাল খবৰ পাব স্যার ৰাইজ অসমৰ ৰাইজ? এতিয়া এইটো ক'ব নোৱাৰে, খবৰটোতো মোৰ মতে এইটো ভালেই হ'ব, কিন্তু তেখেতেহে ভাল খবৰটো দিব লাগিব। অসমতো পাৰ্চেণ্টেজ পেপাৰে পিছদিনাই দি দিছে, আমাৰ অসমতো একো সমস্যা নাই, আৰু পাৰ্চেণ্টেজবিলাক এজেণ্টৰ লগত থাকেই, এজেণ্টৰ গোটেইবোৰ হিচাপ কৰিলে আচল পাৰ্চেণ্টেজটো পোৱাই যায়। খালি পেপাৰবিলাকে লাগি গ'ল প্ৰথমতে যে ভোট কম হৈছে বুলি এটা প্ৰচাৰ কৰিব লাগি গ'ল, সেইকাৰণে সমস্যাটো হৈছে। এতিয়া মেডিয়াই নিজে পাব্লিছ কৰি এতিয়া নিজৰ শব্দ নিজে খাবলগীয়া হোৱাৰ কাৰণে কষ্ট পাইছে।